প্ৰিয় ছাত্ৰ-ছাত্ৰীসকল, আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ দশম শ্ৰেণীৰ অৰ্থনীতি বিজ্ঞানৰ প্ৰথমটো অধ্যায়, মুদ্ৰা আৰু বেংক ব্যৱস্থা। এইটো এপিছডত আমি তোমালোকৰ কিতাপত থকা মুদ্ৰা আৰু বেংক ব্যৱস্থাৰ লগত জড়িত সকলোবোৰ ধাৰণাৰ বিষয়ে খুঁটি নাটি মাৰি জানিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে আহা আৰম্ভ কৰোঁ। আমি সকলোৱে জানো যে আধুনিক অৰ্থব্যৱস্থাত মুদ্ৰাই এক গুৰুত্বপূৰ্ণ স্থান অধিকাৰ কৰি আছে, অৰ্থাৎ মুদ্ৰাৰ অবিহনে এখন অৰ্থনীতি চলন্তহীন। কিন্তু মুদ্ৰাৰ ক্ৰমবিকাশৰ এক সুদীৰ্ঘ ইতিহাস আছে, অৰ্থাৎ মুদ্ৰাৰ প্ৰথম অৱস্থাত, ইয়াৰ ক্ৰমবিকাশৰ প্ৰথম অৱস্থাত মুদ্ৰা আজিৰ ৰূপত নাছিল। অৰ্থাৎ আমি বৰ্তমান এতিয়া যিবোৰ টকা, আমাৰ ভাৰতবৰ্ষত টকা ব্যৱহাৰ কৰিছোঁ বা আমেৰিকাত ডলাৰ ব্যৱহাৰ কৰিছে, এইদৰে মুদ্ৰাৰ প্ৰথম অৱস্থাত মুদ্ৰা পোৱা নগৈছিল। তেতিয়া বস্তুৰ সলনি বস্তু লোৱা হৈছিল, অৰ্থাৎ এটা দ্ৰব্যৰ সলনি আন এটা দ্ৰব্যৰ বিনিময় কৰা হৈছিল, আৰু এই ধাৰণাটোকে প্ৰথম অৱস্থাত কোৱা হৈছিল বিনিময় প্ৰথা, বা ইংৰাজীত যাক কোৱা হয় বাৰ্টাৰ ছিষ্টেম। অৰ্থাৎ বাৰ্টাৰ ছিষ্টেম এনেকুৱা এটা প্ৰথা বা বিনিময় প্ৰথা হৈছে এনেকুৱা এটা ব্যৱস্থা য'ত এটা দ্ৰব্যৰ বিপৰীতে আন এটা দ্ৰব্যৰ প্ৰত্যক্ষ বিনিময় কৰা হয়। উদাহৰণস্বৰূপে তোমালোকে ল'ব পাৰা যে যদি এজন ব্যক্তিৰ হাতত ধান আছে, সেইজন ব্যক্তিক কুঁহিয়াৰ প্ৰয়োজন হৈছে, তেতিয়া তেওঁ অন্য এজন ব্যক্তিৰ পৰা সেই ধানৰ বিপৰীতে কুঁহিয়াৰ ল'ব পাৰে। ঠিক একেদৰে কোনোবা এজনৰ ঘৰত পুখুৰী আছে, তেওঁ মাছ আছে, ত' তেওঁক যদি বেলেগ এটা দ্ৰব্যৰ প্ৰয়োজন হয়, ধৰা হওক গাখীৰৰ প্ৰয়োজন হৈছে, তেতিয়া তেওঁ বেলেগ এজন ব্যক্তিৰ পৰা গাখীৰ ল'ব পাৰে। এইদৰে এটা দ্ৰব্যৰ সলনি আন এটা দ্ৰব্য ব্যৱহাৰ কৰাৰ যি প্ৰথা আছিল তাক বিনিময় প্ৰথা বুলি কোৱা হয়। আৰু বৰ্তমানেও তোমালোকে জানি খুব আচৰিত হ'বা যে বৰ্তমানেও আমাৰ অসমৰ মৰিগাঁও জিলাৰ জোনবিল যিখন মেলা হয় প্ৰতিবৰ্ষত, সেই মেলাত এতিয়াও বিনিময় প্ৰথাৰ দ্বাৰা এটা দ্ৰব্যৰ সলনি আন এটা দ্ৰব্য বিনিময় কৰা হয়। কিন্তু বিনিময় প্ৰথাৰ কিছুমান অসুবিধা আছে, যিবোৰ অসুবিধাৰ বিষয়ে আমি এইখন শ্লাইডত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। প্ৰথমটো অসুবিধা হৈছে অভাৱৰ সংগতিহীনতা। অৰ্থাৎ বিনিময় প্ৰথাত যিটো এটা দ্ৰব্যৰ সলনি আন এটা দ্ৰব্য বিনিময় কৰা হৈছিল, তেতিয়া কি হৈছিল যে প্ৰথমজন ব্যক্তিয়ে আহৰণ কৰিবলৈ বিচৰা দ্ৰব্যটো দ্বিতীয়জন ব্যক্তিৰ হাতত থকাৰ লগতে প্ৰথমজন ব্যক্তিয়ে বিনিময় কৰিব বিচৰা দ্ৰব্যটোৰ পৰিৱৰ্তে সেই দ্ৰব্যটো আহৰণ কৰিবলৈ দ্বিতীয়জন ব্যক্তি সন্মত হ'ব লাগিছিল। কথাটো অলপ পাজল নিচিনা লাগিছে হয়, সেইবাবে মই তোমালোকক এটা উদাহৰণ দিব বিচাৰিছোঁ। উদাহৰণটো এনেকুৱা, ধৰা যদি এজন ধানৰ বেপাৰী আছে আৰু তেওঁক সেই ধানৰ বেপাৰীজনক এটা সময়ত গাখীৰৰ প্ৰয়োজন হৈছে, তেতিয়া তেওঁ কি কৰিব লাগিব? তেওঁ তেতিয়া এনেকুৱা এজন মানুহ বিচাৰিব লাগিব যিজনে সেই ধানৰ প্ৰতি চাহিদা সৃষ্টি কৰে, অৰ্থাৎ যিজন মানুহক ধানৰ প্ৰয়োজন হয়, তেতিয়াহে তেওঁ সেই ধানৰ পৰিৱৰ্তে গাখীৰৰ আদান প্ৰদান কৰিব পাৰিব। আৰু সেই লগতে আৰু এটা কাম কৰিব লাগিব যে যিজন ব্যক্তিয়ে ধানৰ প্ৰতি চাহিদা সৃষ্টি কৰে বা যিজন মানে ধান লাগে যিজন মানুহক, সেই মানুহজনৰ হাতত গাখীৰো থাকিব লাগিব। অৰ্থাৎ এনেকুৱা নহয় যে তুমি কিবা এটা দ্ৰব্য বিচাৰিছা, সেই দ্ৰব্যটো তুমি বিচৰা দ্ৰব্যটো বেলেগ এজনৰ হাতত থাকিবই লাগিব, তেনেকুৱা ধৰণৰ সামঞ্জস্য বা সদৃশতা বাস্তৱ জগতত পোৱা নাযায়, যিটোৰ বাবে কি হয়, এই অভাৱৰ সংগতিহীনতাৰ বাবে দুজন ব্যক্তিৰ অভাৱটো নিমিলে, আৰু এইটোৱেই হৈছে বিনিময় প্ৰথাৰ প্ৰথমটো অসুবিধা। ইয়াৰ পিছত আমি দ্বিতীয়টো অসুবিধালৈ আহোঁ। বিনিময় প্ৰথাৰ দ্বিতীয়টো অসুবিধা হৈছে হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱ। এতিয়া হিচাপ নিকাচৰ উমৈহতীয়া একক বুলি ক'লে আমি বুজিব লাগিব যে যিকোনো এটা দ্ৰব্য, যেতিয়া আমি এজনে আনজনৰ লগত কিবা এটা দ্ৰব্য সলনি আন এটা দ্ৰব্য বিনিময় কৰোঁ, তেতিয়া কি হয় যে দ্ৰব্যবোৰৰ মূল্য নিৰ্ধাৰণ কৰিবলৈ এটা নিৰ্দিষ্ট এককৰ অভাৱ। অৰ্থাৎ এনেকুৱা হয় যে যদি এজন ব্যক্তিয়ে ধান বিক্ৰী কৰে, ধান বিক্ৰী কৰিব খোজে, ধানৰ বিপৰীতে এজন ব্যক্তিৰ হাতত ধৰা এটা ছাগলী আছে, তেতিয়া ধান আৰু ছাগলীৰ মূল্য দুটা কেতিয়াও একে হ'ব নোৱাৰে, দুইটাৰ মূল্য বেলেগ বেলেগ হ'ব নিশ্চয়। সেইবাবে সেই উমৈহতীয়া যিহেতু এটা একক পোৱা নগৈছিল, সেইবাবে কেতিয়াবা কি হয় এজন ব্যক্তিৰ বহুত লাভ হৈছিল, কোনোবা এজন ব্যক্তিৰ সেই তুলনাত লোকচান হৈছিল। সেইবাবে এই হিচাপ নিকাচৰ এটা উমৈহতীয়া এককৰ অভাৱৰ বাবে বিনিময় প্ৰথাৰ দ্বিতীয়টো অসুবিধা দেখা দিলে। তিনি নম্বৰটো আমাৰ অসুবিধা হৈছে বিভাজনীয়তাৰ অভাৱ। অৰ্থাৎ কি হয়, বিনিময়যোগ্য সকলোবোৰ দ্ৰব্য সামগ্ৰী কেতিয়াও আমি ক্ষুদ্ৰ ক্ষুদ্ৰ অংশত ভাগ কৰিব নোৱাৰোঁ। অৰ্থাৎ যদি এজন মানুহক, ধৰা উদাহৰণস্বৰূপে এজন মানুহৰ হাতত এটা ছাগলী থাকে আৰু তেওঁ 2 কেজি ঘেঁহু বিচাৰে, এতিয়া তোমালোকে নিজে ভাবি চোৱা যে 2 কেজি ঘেঁহুৰ বাবে তেওঁ এটা ছাগলী দিবও নোৱাৰিব, আৰু ছাগলীটো সৰু সৰু ভাগত বিভক্ত কৰিলে তাৰ মূল্যও বহুত কমি যাব। চ' এনেকুৱা অৱস্থাত কি হয়, বিনিময় প্ৰথাৰ জৰিয়তে যদি দ্ৰব্য বিনিময় কৰিব বিচাৰে, তেতিয়া দ্ৰব্যৰ অবিভাজ্যতা বা যিটো বিভাজনীয়তাৰ অভাৱ, সেই অসুবিধাটোৱে দেখা দিয়ে। ঠিক আছে, ইয়াৰ পিছত আমি চতুৰ্থটো যিটো ইয়াৰ অসুবিধা সেইটোলৈ আহোঁ, সেইটো হৈছে মূল্যৰ ভাণ্ডাৰৰ অভাৱ। এতিয়া মূল্যৰ ভাণ্ডাৰৰ অভাৱ বুলি ক'লে আমি বুজিব লাগিব যে যিটো দ্ৰব্য এজন ব্যক্তিয়ে আন এজন ব্যক্তিক বিক্ৰী কৰিব খোজে, সেই দ্ৰব্যটোৰ মূল্য নিৰূপণ কৰাৰ ক্ষেত্ৰত এটা অসুবিধাৰ সদায় সৃষ্টি হয়, আৰু এইটো ভৱিষ্যতলৈ সংৰক্ষণ কৰি ৰখাটো অসুবিধা হয়। অৰ্থাৎ এনেকুৱা এটা তোমালোকে উদাহৰণ ল'ব পাৰা যে কিছুমান দ্ৰব্য এনেকুৱা থাকে যিবোৰ খুব কম সময়ৰ ভিতৰতে নষ্ট হৈ যায় বা ধ্বংস হৈ যায়,
উদাহৰণস্বৰূপে তোমালোকে ল'ব পৰা বিভিন্ন ফল মূল, শাক পাচলি, গাখীৰ, এইবোৰ দ্ৰব্য খুব বেছি বেছি 4-5 দিন বা 7 দিনৰ ভিতৰত বেয়া হৈ যায়, নষ্ট হৈ যায়। এতিয়া এজন ব্যক্তিয়ে যদি এটা ছাগলী দিয়ে, আনজন ব্যক্তিয়ে যদি কেইটামান ধৰা ফল মূল দিয়ে, তেতিয়া ছাগলীজনীটো 10-12 বছৰলৈ জীয়াই থাকিব, কিন্তু সেই ফল মূলকেইটা কি হ'ব, 4-5 দিনৰ পিছত বেয়া হৈ যাব। চ' এনেদৰে কি হয়, মূল্যৰ যিটো ভঁৰাল বা ভাণ্ডাৰ, সেইটো ভৱিষ্যতলৈ সংৰক্ষণ কৰি ৰখাৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হৈছিল, যিটো বিনিময় প্ৰথাৰ চতুৰ্থটো অসুবিধা। আৰু শেষৰটো সুবিধা হৈছে সৰবৰাহ বা পৰিবহণৰ অসুবিধা। এতিয়া পৰিবহণৰ অসুবিধা বুলি ক'লে এনেকুৱা এটা কথা হয় যে দুটা দ্ৰব্য বিনিময় কৰোঁতে, দ্ৰব্য দুটা আমি ভৱিষ্যতৰ দিনলৈ ৰাখিবৰ কাৰণে বা এটা দ্ৰব্য আন এটা দ্ৰব্য হ'লে বিনিময় কৰোঁতে লৈ যাবৰ কাৰণে, যিটো ঠাইত বা যিডোখৰ ঠাইত তোমাৰ সেই দ্ৰব্য দুটা বিনিময় হয়, সেই ঠাইডোখৰ লৈ যোৱাত অসুবিধাৰ সৃষ্টি হয়। ধৰা হ'ল এটা ছাগলী আৰু কোনোবা এজন ঘৰৰ মানুহৰ কেইটামান ফল মূল, একেটা উদাহৰণকে মই লৈ আছোঁ যাতে বুজি পেলাই সহজ হয়। এতিয়া ছাগলীটো ইয়াৰ পৰা লৈ যাবৰ কাৰণে সেইটোত বহুত দূৰ পৰিবহণ কৰাত অসুবিধাৰ সৃষ্টি হ'ব, কিন্তু ফল মূলবোৰ মোনাত বা কিবা পাচিতে ভৰাই মেলি লৈ যাব পাৰি। চ' এনেদৰে কি হয়, দ্ৰব্যসমূহ পৰিবহণ বা সৰবৰাহ কৰাত বিনিময় প্ৰথাত সদায় এটা অসুবিধা দেখা দিছিল, আৰু সেইটো আমাৰ বিনিময় প্ৰথাৰ শেষৰটো অসুবিধা আছিল। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি জানো আহা মুদ্ৰা কি। যদিও অৰ্থনীতিত বিভিন্নজন অৰ্থনীতিবিদে বিভিন্ন ধৰণে মুদ্ৰাৰ বিষয়ে আলোচনা কৰিছে, তথাপি মই তোমালোকক এটা সৰ্বজন গ্ৰহণীয় সংজ্ঞা দিবলৈ চেষ্টা কৰিম, যিটো দিছিল ইংৰাজ অৰ্থনীতিবিদ জেফ্ৰি ক্ৰাউথাৰে। জেফ্ৰি ক্ৰাউথাৰৰ মতে, বিনিময়ৰ মাধ্যম হিচাপে সাধাৰণ গ্ৰহণযোগ্যতা থকা দ্ৰব্যৰ মূল্যৰ মাপকাঠি আৰু মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰা যিকোনো দ্ৰব্যকে মুদ্ৰা বোলা হয়। এতিয়া আমি আহোঁ মুদ্ৰাৰ ক্ৰমবিকাশলৈ, অৰ্থাৎ কিদৰে প্ৰাচীন অৱস্থাৰ পৰা মুদ্ৰা বৰ্তমান অৱস্থা প্ৰাপ্ত হৈছেই, সেই বিষয়ে আমি এইখন শ্লাইডত আলোচনা কৰিম। এতিয়া তোমালোকে যদি চোৱা যে মুদ্ৰাৰ ক্ৰমবিকাশৰ বিষয়ে যেতিয়া অধ্যয়ন কৰিবা, তেতিয়া তোমালোকে প্ৰধানকৈ 5টা পৰ্যায় বা স্তৰ পাবা। আৰু সেই 5টা পৰ্যায় বা স্তৰৰ প্ৰথমটো স্তৰ হৈছে বিনিময় প্ৰথা, যিটোৰ বিষয়ে মই অলৰেডি আলোচনা কৰি গ'লোঁ, সেইবাবে পুনৰ ইয়াত আলোচনা নকৰোঁ। এই বিনিময় প্ৰথাৰ অসুবিধাসমূহৰ বাবে মুদ্ৰাৰ ক্ৰমবিকাশৰ দ্বিতীয় স্তৰত কিছুমান জন্তু আৰু প্ৰধানকৈ ছাগলী ব্যৱহাৰ কৰা হৈছিল। কিন্তু ছাগলী ব্যৱহাৰ কৰাৰ ক্ষেত্ৰতো কিছুমান অসুবিধা দেখা দিলে, যেনে সকলোবোৰ গ্ৰাহকৰ কেতিয়াবা ৰং, আকাৰ, আকৃতি ইত্যাদি পচন্দ নহয়, ছাগলীসমূহ সৰু সৰু অংশত ভাগ কৰি পেলাই বিনিময় কৰাত অসুবিধাৰ সৃষ্টি হয়, কেতিয়াবা যদি বেমাৰ বা বিভিন্ন ৰোগত ছাগলীসমূহৰ মৃত্যু হয় তেতিয়া মুদ্ৰাৰ পৰিমাণো কমি যায়। চ' এনেধৰণৰ অসুবিধাসমূহৰ বাবে মুদ্ৰাৰ ক্ৰমবিকাশৰ দ্বিতীয় স্তৰৰ যিটো জন্তুমান বা ছাগলীমান ব্যৱহাৰ কৰা হৈছিল, সেইটোৰ অৱস্থাৰ অৱনতি ঘটিল। ইয়াৰ তৃতীয় পৰ্যায়ত কি হ'ল, কিছুমান অমুদ্ৰিত ধাতুমান বা কিছুমান ধাতুৰ মুদ্ৰাৰ টুকুৰা বিনিময় মাধ্যম হিচাপে ব্যৱহাৰ কৰা হ'ল। আৰু এই ক্ষেত্ৰত সোণ বা ৰূপ প্ৰধানকৈ ব্যৱহাৰ কৰা হৈছিল, তাৰ টুকুৰা ব্যৱহাৰ কৰা হৈছিল। আৰু এনে টুকুৰাসমূহৰ ক্ষেত্ৰতো কি হ'ল, কিছুমান অসুবিধা দেখা দিলে। অসুবিধাসমূহ আছিল এনেকুৱা ধৰণৰ যে সেই টুকুৰাসমূহ অৰিজিনেল বা নিভাঁজ হয়নে নহয়, সেই ক্ষেত্ৰত সদায় সাৱধানতা অৱলম্বন কৰিবলগীয়া হৈছিল। তাৰোপৰি এইসমূহ এঠাইৰ পৰা আনঠাইলৈ কঢ়িয়াই নিয়াত অসুবিধাৰ সৃষ্টি হৈছিল, যিবোৰৰ বাবে মুদ্ৰাৰ ক্ৰমবিকাশৰ চতুৰ্থ স্তৰত কিছুমান সেই টুকুৰা সলনি অৰিজিনেল ধাতু বা মুদ্ৰা সেই ধাতুৰ ৰূপতে ব্যৱহাৰ কৰা হৈছিল। আৰু এই ক্ষেত্ৰতো আকৌ প্ৰায় একেধৰণৰ কিছুমান অসুবিধাই দেখা দিল, যেনে সোণ বা ৰূপসমূহ অৰিজিনেল বা নিভাঁজ হয়নে নহয়, তাৰোপৰি ইহঁতৰ যোগান মংগলে বৃদ্ধি কৰি দিব পৰা নগৈছিল আৰু কমাই দিব পৰা নগৈছিল। চ' এনেধৰণৰ অসুবিধাসমূহৰ বাবে অৱশেষত, মানে আমাৰ বৰ্তমান অৱস্থাত আমি যিটো ৰূপত মুদ্ৰা ব্যৱহাৰ কৰি আছোঁ, অৰ্থাৎ কাগজী ৰূপত, সেই কাগজী মুদ্ৰাৰ প্ৰচলন হয়। আৰু কাগজী মুদ্ৰাৰ প্ৰচলনেই আমি ক'ব পাৰোঁ যে এই মুদ্ৰাৰে হৈছে মুদ্ৰাৰ ক্ৰমবিকাশৰ অন্তিমটো পৰ্যায় বা ৰূপ। এতিয়া আমি জানো আহা মুদ্ৰাৰ বৈশিষ্ট্যসমূহৰ বিষয়ে। চ' মুদ্ৰাৰ বিভিন্ন বৈশিষ্ট্য আছে, তাৰ ভিতৰত প্ৰধান যিবোৰ বৈশিষ্ট্য সেইবোৰ মই ইয়াত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। চ' তোমালোকে মন দি শুনিবা আৰু চাবা যে মুদ্ৰাৰ বৈশিষ্ট্যসমূহৰ ভিতৰত প্ৰথমটো বৈশিষ্ট্য হৈছে যে ইয়াৰ সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব। অৰ্থাৎ মুদ্ৰা হ'বলৈ হ'লে সেই দ্ৰব্যবিধ এনেকুৱা এবিধ দ্ৰব্য হ'ব লাগিব যিবিধ সকলোৱে সাধাৰণভাৱে গ্ৰহণ কৰিব পাৰিব লাগিব। আৰু সাধাৰণভাৱে গ্ৰহণ কৰিব পৰা মানে হৈছে যে যদি এখন দেশৰ মানুহে যিকোনো এবিধ গছৰ পাত বা যিকোনো এবিধ খাদ্য দ্ৰব্যক যদি মুদ্ৰা হিচাপে ব্যৱহাৰ কৰে, সেই দ্ৰব্যবিধ সকলোৱে ব্যৱহাৰ কৰিব লাগিব, সকলোৱে সেইটো গ্ৰহণ কৰিব লাগিব, তেতিয়াহে সেইটো সৰ্বজন গ্ৰহণীয় হ'ব বা সাধাৰণ গ্ৰহণযোগ্যতাৰ দ্বাৰা থকা বুলি কোৱা হ'ব। এতিয়া মুদ্ৰাৰ ছেকেণ্ডটো বৈশিষ্ট্য বা দ্বিতীয়টো বৈশিষ্ট্য হৈছে সহজে চিনাক্তকৰণ। অৰ্থাৎ মুদ্ৰাৰ চিনাক্তকৰণটো সদায় সহজ হ'ব, আনবোৰ সামগ্ৰীতকৈ ই বেলেগ হ'ব লাগিব, অকণ ভিন্ন হ'ব লাগিব। আৰু যদি মুদ্ৰাৰ চিনাক্তকৰণ সহজ নহয়, তেতিয়া দ্ৰব্য সামগ্ৰীৰ কিনা বেচাৰ সময়ত বিভিন্ন জটিলতা বা সমস্যাই দেখা দিব। মুদ্ৰাৰ তৃতীয়টো বৈশিষ্ট্য হৈছে ইয়াৰ সমজাতীয় বা সাদৃশ্যতা গুণ, যিটো পূৰ্ণ সাদৃশ্য বুলি কোৱা হয়। অৰ্থাৎ এনেকুৱা যে মুদ্ৰাসমূহ এখন মুদ্ৰা আনখন মুদ্ৰাৰ লগত পূৰ্ণ সদৃশ হ'ব লাগিব। যদি
তোমালোকে উদাহৰণ হিচাপে ধৰা 50 টকীয়া নোটবোৰ সকলোৰে ক্ষেত্ৰত বেলেগ বেলেগ হয়, তোমাৰ হাতত থকা 50 টকীয়া নোটখন বেলেগ হয়, মোৰ হাতত থকা 50 টকীয়া নোটখন বেলেগ হয়, তেতিয়াহ'লে সেইবোৰ আমি সহজে বিশ্বাস কৰি ল'ব নোৱাৰিম। সেইবাবে মুদ্ৰা হ'বলৈ হ'লে, ইয়াৰ বৈশিষ্ট্য হ'বলৈ হ'লে কি হ'ব লাগিব, যে সেই নোটসমূহ সমজাতীয় বা একে ধৰণৰ একে গুণৰ অধিকাৰ হ'ব লাগিব, অৰ্থাৎ সেইবোৰ দেখাত একে হ'ব লাগিব, আৰু সেই প্ৰতিটো মুদ্ৰাৰ যিটো গুণ বা যিটো তাৰ পৰিমাণ বা যিটো তাৰ ভেলু মূল্য, সেই পৰিমাণটো সদায় একে থাকিব লাগিব। অৰ্থাৎ 50 টকাত মই যিমান বস্তু দ্ৰব্য এটা পাম, তুমিও সমান পৰিমাণৰ দ্ৰব্যই লাভ কৰিব লাগিব। আটাইতকৈ এটা উল্লেখযোগ্য বৈশিষ্ট্য হৈছে মুদ্ৰাৰ যে ইয়াৰ তাৰল্যতা। তাৰল্য হৈছে এনেকুৱা এটা গুণ যে যেনেদৰে পানী যিকোনো এটা পাত্ৰ যি পাত্ৰত থোৱা তুমি তাৰে আকৃতি লৈ লয়, সেইদৰে মুদ্ৰাও কি হয়, আমি যিকোনো কামত বা যিকোনো কাৰ্যতে ইয়াক ব্যৱহাৰ কৰিব পাৰোঁ। উদাহৰণস্বৰূপে তোমালোকৰ যদি কাৰোবাৰ ভোক লাগিছে, ৰেষ্টুৰেণ্টলৈ যাব পৰা, তোমালোকে খাদ্যদ্ৰব্য কিনিব পৰা মুদ্ৰাৰে, কাৰোবাৰ যেনিবা পিন্ধিবলৈ কাপোৰ কানি নাইকিয়া হৈছে, এতিয়া দোকানলৈ গৈ কাপোৰ কানি কিনিব পৰা, কাৰোবাৰ কিবা এটা দ্ৰব্য বা কিবা বিভিন্ন দ্ৰব্য প্ৰয়োজন হৈছে, তোমালোকে দোকানত গৈ কিনিব পৰা। চ' মুদ্ৰাৰ দ্বাৰা সকলোবোৰ প্ৰয়োজনীয়তা পূৰণ কৰি দিব পাৰি, যিটো গুণক ইয়াৰ তাৰল্য গুণ বুলি কোৱা হয়। অৰ্থাৎ যিকোনো মুদ্ৰা কি হয়, তৎক্ষণাত বা প্ৰত্যক্ষভাৱে অন্য এবিধ দ্ৰব্য সামগ্ৰীলৈ কি কৰিব পাৰি, ৰূপান্তৰ কৰি দিব পাৰে, আৰু এই গুণটোকে কোৱা হয় ইয়াৰ তাৰল্য গুণ। ইয়াৰ নেক্সট বা পিছৰটো বৈশিষ্ট্য হৈছে হস্তান্তৰ যোগ্যতা। অৰ্থাৎ কি হয়, মুদ্ৰাবিধ যেতিয়া আমি ব্যৱহাৰ কৰিম, ই সহজে এজনৰ পৰা আনজনলৈ হস্তান্তৰ কৰিব পৰা হ'ব লাগিব। যে এনেকুৱা নহয় যে মুদ্ৰা বোলে এজনৰ পৰা আনজনলৈ হস্তান্তৰ কৰিব পৰা নহয়, অকল তোমাৰ মুদ্ৰাবিধ তুমিয়ে ব্যৱহাৰ কৰিব পাৰা, তেনেকুৱা হ'ব নালাগিব। মুদ্ৰা হ'বলৈ হ'লে সকলোৱে ইয়াক এজনৰ পৰা আনজনলৈ হস্তান্তৰ কৰিব পৰা হ'ব লাগিব। ইয়াৰ পিছৰটো বৈশিষ্ট্য হৈছে মুদ্ৰাৰ বিভাজনীয়তা গুণ। অৰ্থাৎ বিনিময় প্ৰথাত দ্ৰব্য সামগ্ৰীবোৰ বিভাজন কৰিব নোহোৱাৰ বাবে যিটো অসুবিধাৰ সৃষ্টি হৈছিল, মুদ্ৰাৰ বিভাজনীয় গুণৰ বাবে সেই অসুবিধাসমূহ নাইকিয়া হৈ পৰিছে। ইয়াক আমি সহজতে এনেদৰেও ক'ব পাৰোঁ যে মুদ্ৰাৰ আৱিৰ্ভাৱৰ ফলত কি হ'ল, যে অধিক মূল্যৰ মুদ্ৰা কম মূল্যৰ মুদ্ৰাৰ সমষ্টিলৈ ৰূপান্তৰ কৰি ল'ব পৰা হ'ল। শেষৰটো মুদ্ৰাৰ বৈশিষ্ট্য হৈছে যে ইয়াৰ মূল্যৰ স্থিৰতা সদায় একে থাকিব লাগিব। অৰ্থাৎ কথাটো এনেকুৱা যে মুদ্ৰাৰ মূল্য যদি দ্ৰুতগতিত হ্ৰাস পায়, ইয়াৰ গ্ৰহণযোগ্যতা হ্ৰাস পাব, আৰু মুদ্ৰাৰ যিটো মূল্যৰ সঞ্চয় ভাণ্ডাৰৰ যিটো কাৰ্য, সেই কাৰ্য লাহে লাহে নাইকিয়া হ'ব। সেইবাবে মুদ্ৰা হ'বলৈ হ'লে ইয়াৰ মূল্যৰ স্থিৰতা সদায় একে থাকিব লাগিব। এতিয়া আমি জানো আহা মুদ্ৰাৰ বিভিন্ন কাৰ্যসমূহৰ বিষয়ে। আমি যেতিয়া মুদ্ৰাৰ কাৰ্যসমূহ অধ্যয়ন কৰোঁ, তেতিয়া প্ৰধানকৈ 4 প্ৰকাৰ কাৰ্য দেখাব। ইয়াৰ প্ৰথমটো কাৰ্য হৈছে যে মুদ্ৰাই বিনিময়ৰ মাধ্যম হিচাপে কাম কৰে। যেতিয়া দ্ৰব্য বিনিময় ব্যৱস্থাত এটা দ্ৰব্য সলনি আন এটা দ্ৰব্য বিনিময় কৰা হৈছিল, তেতিয়া সেই ব্যক্তি দুজনৰ মাজত অভাৱৰ সামঞ্জস্যহীনতাই দেখা দিছিল। অৰ্থাৎ এনেকুৱা যে মোক যদি কিবা এটা দ্ৰব্যৰ প্ৰয়োজন হৈছে, সেই দ্ৰব্যটো বেলেগ এজনৰ বাবে বিনিময় কৰাত অসুবিধাৰ সৃষ্টি হ'ব পাৰে, বা তেওঁ সেই দ্ৰব্যবিধ বিনিময় কৰাত অসুবিধা বোধ কৰিব পাৰে। সেইদৰে দ্ৰব্য সামগ্ৰী বিনিময় কৰাত যি অসুবিধাৰ সৃষ্টি হৈছিল, মুদ্ৰাৰ প্ৰৱৰ্তনৰ ফলত সেই অসুবিধাসমূহ লাহে লাহে নাইকিয়া হ'ল, আৰু বৰ্তমান অৱস্থাত যিকোনো এবিধ দ্ৰব্য বিনিময়ৰ অৰ্থে বা ক্ৰয়ৰ অৰ্থে মানুহে কি ব্যৱহাৰ কৰে, মুদ্ৰা ব্যৱহাৰ কৰে। মুদ্ৰাৰ দ্বিতীয়টো প্ৰধান কাৰ্য হৈছে যে ই যিকোনো দ্ৰব্য সামগ্ৰীৰ মূল্যৰ মাপকাঠি হিচাপে কাৰ্যনিৰ্বাহ কৰে। আমি সকলোৱে জানো যে বিনিময় প্ৰথাত মূল্যৰ কোনো নিৰ্দিষ্ট মাপকাঠি নাছিল, আৰু সেইবাবে বিনিময় হাৰ নিৰ্ধাৰণ কৰাত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছিল। কিন্তু মুদ্ৰাৰ আৱিষ্কাৰে এই সমস্যাৰ সমাধান কৰে, যাৰ ফলত আমি এতিয়া যিকোনো এবিধ দ্ৰব্য কিনিবলৈ যাওঁতে বা ক্ৰয়ৰ অৰ্থে আমি তাৰ মূল্য আমি পৰিশোধ কৰোঁ, আৰু এইদৰে মূল্য পৰিশোধৰ মাপকাঠি হিচাপে মুদ্ৰাই কাৰ্যনিৰ্বাহ কৰে। মুদ্ৰাৰ তৃতীয়টো প্ৰধান কাৰ্য হৈছে যে ই স্থগিত দেনা পাওনাৰ মানদণ্ড হিচাপে কাৰ্যনিৰ্বাহ কৰে। স্থগিত দেনা পাওনা মানে হৈছে এনে কিছুমান লেনদেন বা এনে কিছুমান দেনা পাওনা, যিবোৰ দেনা পাওনা বা যিবোৰ লেনদেন বৰ্তমান সময়ত নকৰি ভৱিষ্যত সময়ত কৰা হয়। উদাহৰণস্বৰূপে তোমালোকে নিজৰ ঘৰৰ পৰিয়ালৰ এখন দোকানৰ কথা ল'ব পাৰা। যদি তোমালোকে যিকোনো এখন দোকানৰ পৰা দ্ৰব্য সামগ্ৰী ক্ৰয় কৰা, কিন্তু সেই দ্ৰব্যসমূহৰ মূল্য তুমি তাৎক্ষণিকভাৱে পৰিশোধ নকৰি ভৱিষ্যত সময়ত পৰিশোধ কৰা, ধৰা হওক সাপ্তাহিকভাৱে পৰিশোধ কৰা বা মাহেকৰ মূৰত পৰিশোধ কৰা, তেনেধৰণৰ লেনদেন বা দেনা পাওনাসমূহ কোৱা হয় স্থগিত দেনা পাওনা, আৰু মুদ্ৰাৰ প্ৰৱৰ্তনৰ ফলতহে তেনেধৰণৰ দেনা পাওনাসমূহ সম্ভৱ হৈছে। বিনিময় প্ৰথাৰ প্ৰচলনৰ সময়ত এই ধৰণৰ সুবিধা সৃষ্টি হোৱা নাছিল। তেতিয়া কি হৈছিল যে যিকোনো এবিধ দ্ৰব্যৰ বিনিময়ত আনবিধ দ্ৰব্য তাৎক্ষণিকভাৱে বিনিময় কৰিব লগা হৈছিল, ভৱিষ্যতৰ সময়ত পৰিশোধ কৰাৰ কোনো উপায় নাছিল। সেইবাবে মুদ্ৰাৰ এই স্থগিত দেনা পাওনাৰ মানদণ্ডৰ কাৰ্যটোৱে আমাৰ ভৱিষ্যতৰ দেনা পাওনা বা ভৱিষ্যতৰ লেনদেন কৰাত যথেষ্ট সুবিধাৰ সৃষ্টি কৰিলে। মুদ্ৰাৰ অন্তিমটো কাৰ্য হৈছে যে ই দ্ৰব্যৰ মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰে। মুদ্ৰাৰ মাধ্যমত আমি দ্ৰব্য সামগ্ৰীৰ মূল্য সঞ্চয় কৰি ৰাখিব পাৰোঁ, আৰু প্ৰয়োজন সাপেক্ষে সঞ্চিত মুদ্ৰাৰ বিভিন্ন সামগ্ৰীলৈ ৰূপান্তৰ কৰিব পাৰোঁ। সামগ্ৰীৰ মাধ্যমত সঞ্চয় কৰিব নোৱাৰি,
অস্থায়ী সামগ্ৰীবোৰ বেছিদিন ভাল হৈ নাথাকে আৰু স্থায়ী সামগ্ৰীবোৰ সদায় একেধৰণে নাথাকে। বিনিময় প্ৰথাৰ এইটোৱে আছিল প্ৰধান অসুবিধা। মুদ্ৰাৰ ব্যৱহাৰে এই অসুবিধাসমূহ দূৰ কৰিলে আৰু যাৰ ফলত আমি এতিয়া কি কৰিব পাৰোঁ যে বিভিন্ন ধৰণে মুদ্ৰা ভৱিষ্যতৰ সময়লৈ আমি কি কৰিব পাৰোঁ, সঞ্চয় কৰি ৰাখিব পাৰোঁ আৰু তাৰ মূল্যৰ স্থিৰতা কেতিয়াও পৰিৱৰ্তন নহয় বা বেলেগ নহয়। মুদ্ৰাৰ প্ৰথম দুটা কাৰ্য অৰ্থাৎ বিনিময়ৰ মাধ্যম কাৰ্য আৰু মূল্যৰ মাপকাঠিৰ যিটো কাৰ্য, সেই দুয়োটা কাৰ্যক একেলগে মুদ্ৰাৰ মুখ্য কাৰ্য বা প্ৰাইমেৰী ফাংচন হিচাপে গণ্য কৰা হয়। আৰু একেদৰে ইয়াৰ তৃতীয় আৰু চতুৰ্থ কাৰ্য অৰ্থাৎ স্থগিত দেনাপাৱনাৰ মানদণ্ড হিচাপে কাৰ্যনিৰ্বাহ কৰা আৰু দ্ৰব্যৰ মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰা কাৰ্যক গৌণ কাৰ্য বা ছেকেণ্ডেৰী ফাংচন হিচাপে গণ্য কৰা হয়। শেষত আমি এবাৰ চাই লওঁ আহা আজি আমি কি কি শিকিলোঁ। প্ৰথম আমি আজি গম পালোঁ যে বিনিময় প্ৰথা কি। বিনিময় প্ৰথা হৈছে এনে এক প্ৰথা য'ত এটা দ্ৰব্যৰ বিপৰীতে আন এটা দ্ৰব্যৰ প্ৰত্যক্ষ বিনিময় কৰা হয় আৰু বৰ্তমানে অসমৰ মৰিগাঁও জিলাৰ জোনবিল মেলাত এনে বিনিময় প্ৰথা প্ৰচলিত। ইয়াৰ পিছত আমি গম পালোঁ যে বিনিময় প্ৰথাৰ প্ৰধান অসুবিধাসমূহ কি কি। আমাৰ বিনিময় প্ৰথাৰ প্ৰধান অসুবিধা আমি পালোঁ যে অভাৱৰ সংগতিহীনতা, অৰ্থাৎ যিকোনো এবিধ দ্ৰব্য ক্ৰয়ৰ ক্ষেত্ৰত মানুহ দুজনৰ বা সেই ব্যক্তি দুজনৰ ক্ষেত্ৰত অভাৱটো একে সময়তে সৃষ্টি নহয়, যাৰ ফলত দ্ৰব্যসমূহ বিনিময় কৰাত অসুবিধাৰ সৃষ্টি হয়। ইয়াৰ পিছত বিনিময় প্ৰথাৰ এটা অসুবিধা আছিলে যে হিচাপ নিকাজৰ উমৈহতীয়া এককৰ অভাৱ। যিকোনো দুবিধ দ্ৰব্য বিনিময় কৰাত কি হয়, মূল্য নিৰ্ধাৰণৰ বাবে সদায় এটা অসুবিধাৰ সৃষ্টি হৈছিল। তাৰোপৰি এটা দ্ৰব্যৰ কি অনুপাতৰ বিপৰীতে আন এটা দ্ৰব্য বিনিময় কৰা হ'ব সেইটো নিৰ্ধাৰণতো সদায় এটা অসুবিধাৰ সৃষ্টি হৈছিল। এইদৰে উমৈহতীয়া মাপকাঠিৰ অভাৱ হৈছে বিনিময় প্ৰথাৰ দ্বিতীয়টো অসুবিধা। তৃতীয়টো অসুবিধা হৈছিলে যে বিভাজনীয়তাৰ অভাৱ, অৰ্থাৎ দ্ৰব্যসমূহ আমি ক্ষুদ্ৰ ক্ষুদ্ৰ অংশত বিভাজন কৰি পেলাই বিনিময় কৰিব নোৱাৰা হৈছিলোঁ আৰু সেইটো হৈছে ইয়াৰ বিভাজনীয়তাৰ অসুবিধা। চতুৰ্থটো অসুবিধা হৈছিলে যে মূল্যৰ ভাণ্ডাৰৰ অভাৱ, অৰ্থাৎ দ্ৰব্যসমূহ আমি বিভিন্ন ধৰণৰ মূল্যৰ ভঁৰাল হিচাপে ব্যৱহাৰ কৰিব পৰা নাছিলোঁ। কিছুমান দ্ৰব্য এনে আছিল যে ইয়াক ভৱিষ্যত সময়লৈ সঞ্চয় কৰি ৰাখিব নোৱাৰি, অতি সহজে নষ্ট হৈ গৈছিল, যেনে ফল মূল, শাক পাচলি, গাখীৰ ইত্যাদি দ্ৰব্য। আৰু এনেধৰণৰ দ্ৰব্যসমূহৰ ক্ষেত্ৰত মূল্যৰ যিটো ভঁৰাল কাৰ্য, সেই কাৰ্যটো সম্পূৰ্ণৰূপে বিফল হৈছিল। আৰু অন্তিমটো অসুবিধা পাইছিলোঁ যে সৰবৰাহ বা পৰিবহণৰ ক্ষেত্ৰত দেখা দিয়া অসুবিধা। দ্ৰব্যসমূহ কি হয়, বিনিময় প্ৰথাত এটা ঠাইৰ পৰা আন এটা ঠাইলৈ কঢ়িয়াই নিয়া যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছিল। আৰু সেই প্ৰাচীন কালত কি হৈছিল, আমাৰ পৰিবহণ ব্যৱস্থাও বহুত উন্নত নাছিল, যাৰ বাবে এইটো এটা বিনিময় প্ৰথাৰ প্ৰধান অসুবিধা হিচাপে দেখা দিছিল। ইয়াৰ পিছত আমি গম পালোঁ মুদ্ৰা কি। মুদ্ৰা হৈছে বিনিময়ৰ মাধ্যম হিচাপে যে সাধাৰণ গ্ৰহণযোগ্যতা থকা, তদুপৰি দ্ৰব্যৰ মূল্যৰ মাপকাঠি হিচাপে আৰু মূল্যৰ ভঁৰাল হিচাপে কাৰ্যনিৰ্বাহ কৰা যিকোনো এবিধ দ্ৰব্য। ইয়াৰ পিছত আমি গম পালোঁ মুদ্ৰাৰ ক্ৰমবিকাশৰ বিভিন্ন স্তৰ। প্ৰধানকৈ আমি পাঁচটা স্তৰ পালোঁ। সেই পাঁচটা স্তৰৰ ভিতৰত বিনিময় প্ৰথা, জন্তুমান বা ছাগলীমান, অমুদ্ৰিত ধাতুমান, ধাতুৰ মুদ্ৰা আৰু বৰ্তমান প্ৰচলিত কাগজী মুদ্ৰাই প্ৰধান। ইয়াৰ পিছত আমি গম পালোঁ মুদ্ৰাৰ বিভিন্ন বৈশিষ্ট্য। মুদ্ৰাৰ বৈশিষ্ট্যসমূহৰ ভিতৰত প্ৰধান বৈশিষ্ট্য আছিলে যে ইয়াৰ সাধাৰণ গ্ৰহণযোগ্যতা, অৰ্থাৎ মুদ্ৰাসমূহ সকলোৱে সাধাৰণভাৱে গ্ৰহণ কৰিব লাগিব। ইয়াৰ সহজে চিনাক্তকৰণ, অৰ্থাৎ মুদ্ৰাসমূহ চিনাক্তকৰণৰ ক্ষেত্ৰত কোনো অসুবিধাৰ সৃষ্টি হ'ব নালাগিব। সমজাতীয় বা পূৰ্ণ সদৃশ, অৰ্থাৎ এবিন মুদ্ৰাৰ মূল্য বা ইয়াৰ যিটো গুণ সেইটো বেলেগ এবিধ মুদ্ৰাৰ আকাৰ আকৃতি বা গুণৰ সৈতে সমান বা একে হ'ব লাগিব। তাৰোপৰি তাৰল্যতা, অৰ্থাৎ মুদ্ৰাক আমি যিকোনো নিজৰ প্ৰয়োজন অনুসাৰে বেলেগ সামগ্ৰীলৈ ৰূপান্তৰ কৰিব পৰা গুণৰ অধিকাৰী হ'ব লাগিব। হস্তান্তৰযোগ্য, অৰ্থাৎ এটা মুদ্ৰা এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ অতি সহজে হস্তান্তৰ কৰিব পৰা ভিতৰ হ'ব লাগিব। বিভাজনীয় গুণৰ অধিকাৰী, অৰ্থাৎ মুদ্ৰাসমূহ আমি নিজৰ প্ৰয়োজন অনুসাৰে ক্ষুদ্ৰ ক্ষুদ্ৰ অংশত ভাগ কৰি ল'ব পৰা ভিতৰ হ'ব লাগিব। আৰু মূল্যৰ স্থিৰতা মুদ্ৰাৰ ক্ষেত্ৰত সদায় একে থাকিব লাগিব। এইসমূহ হৈছে মুদ্ৰাৰ বৈশিষ্ট্য। শেষত আমি গম পালোঁ যে মুদ্ৰাৰ কাৰ্যাৱলীসমূহ কি কি। প্ৰধান কাৰ্য চাৰিটা, ইয়াৰে প্ৰথম দুটা কাৰ্য হৈছে বিনিময়ৰ মাধ্যম কাৰ্য আৰু মূল্যৰ মাপকাঠি কাৰ্য। মুদ্ৰাই বিনিময়ৰ মাধ্যম হিচাপে কাম কৰে আৰু যিকোনো দ্ৰব্য সামগ্ৰীৰ মূল্যৰ মাপকাঠি হিচাপে কাম কৰে। এই দুটা কাৰ্যক একেলগে মুদ্ৰাৰ মুখ্য কাৰ্য বা প্ৰাইমেৰী ফাংচন হিচাপে গণ্য কৰা হয়। ইয়াৰ পিছত তৃতীয় আৰু চতুৰ্থ কাৰ্যটো হৈছে স্থগিত দেনাপাৱনাৰ মান হিচাপে কাৰ্যনিৰ্বাহ কৰা, অৰ্থাৎ মুদ্ৰাই ভৱিষ্যতৰ সময়ত বিভিন্ন লেনদেনৰ ক্ষেত্ৰত সহায় কৰে। আৰু তদুপৰি অন্তিমটো কাৰ্য হৈছে মূল্যৰ ভঁৰাল কাৰ্য, অৰ্থাৎ আমি মুদ্ৰাক ভৱিষ্যতৰ বাবে বা বিভিন্ন ভৱিষ্যত সময়ত লেনদেনৰ ক্ষেত্ৰত আমি ইয়াক সঞ্চয় কৰি ৰাখিব পাৰোঁ, মূল্যৰ ভঁৰাল হিচাপে বা ভাণ্ডাৰ হিচাপে আমি ইয়াক সাঁচি ৰাখিব পাৰোঁ। আৰু এই দুটা কাৰ্যক, তৃতীয় কাৰ্যটোক আৰু চতুৰ্থ কাৰ্য, একেলগে মুদ্ৰাৰ গৌণ কাৰ্য বা ছেকেণ্ডেৰী ফাংচন হিচাপে গণ্য কৰা হয়। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ আমি ইমানতে সমাপ্ত কৰিবলৈ ওলাইছোঁ। ইয়াৰ পিছৰটো এপিছ'ডত আমি মুদ্ৰাৰ বিভিন্ন শ্ৰেণী বিভাজন, ইয়াৰ ভূমিকা আৰু ইয়াৰ পৰা সৃষ্টি হোৱা অসুবিধাসমূহৰ বিষয়ে আলোচনা কৰিম। তেতিয়ালৈকে তোমালোকে চাবলৈ নাপাহৰিবা ই কুঁহিপাত। ধন্যবাদ।